বান পরিস্থিতির বুজ লবলে গৈ বন্যার্তর রোহত পড়েল বিধায়ক ভরত নরহ জনপ্রতিনিধিজনক সন্মুখতে পায় প্রশ্নরে থকা হরকা করলে বানপীড়িতয় কিন্তু কোত বানপীড়িত রোহত পড়িল বিধায়ক ভরত নরহ সন্মুখতে পায় জনপ্রতিনিধিগৰাকীক প্ৰশ্নৰে থকা হৰকা কৰিলে নাওবৈচা সমষ্টিৰ বানপীড়িতয় ছদিন ধৰি শিঙৰা মেনেহা আৰু পাভ নদীৰ বানে বুৰাইছে নাওবৈচা সমষ্টিৰ শতাধিক গাঁও বানত কক পকাই থকা বানপীড়িতই পৰ্যাপ্ত সাহায্য সামগ্ৰীও লাভ কৰা নাই বিপৰীতে যোৱা পাঁচ দিন ধৰি সমষ্টিবাসীৰ খবৰ নোলোৱাকৈ গুৱাহাটীতে বাহৰ পাতি আছিল সমষ্টিটোৰ বিধায়ক ভৰত চন্দ্ৰ নৰহে আৰু ছদিন পিছত বানপীড়িতৰ খবৰ লবলৈ যোৱা জনপ্ৰতিনিধিগৰাকীক ক্ষোভ উজাৰিলে মানুহেতো বিধায়ক জন জিকাইছে আজি ছদিন হ'ল ছদিন পানীত মানুহখিনি পৰি আছে কি বিধায়ক আহিব লাগে নালাগে এতিয়া আহি পেলাই কি কৈছে গলি বিধানসভাত আমাৰ কথাখিনি আলোচনাই নকৰে কংগ্ৰেছ চবিৰ আলোচনা কৰিব নোৱাৰা মানা আছে নেকি এবছৰ দুবছৰ নহয় আজি পঁচিছ বছৰ আমি ইয়াত বুজিয়াটো ভুগি আছোঁ ভিতৰত পানী এতিয়া ইয়াতো কেঁচুৱা ৰাখোঁ ক'ত আৰু খোৱা ক'পা সেইখিনি চাব লাগে নালাগে বিধায়কজনে বানপীড়িতৰ তীক্ষ্ণ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰি নিজৰ বিলাসী বাহনত উঠি পলাবলৈ বাধ্য হ'ল বিধায়কগৰাকী আমি কেনেকৈ খাইছোঁ আজি দহ বছৰ আপুনি দহ বছৰ আজি বোলে কাইলৈ দিম বোলে কাইলৈ বোলে পৰহিলৈ দিম নাও পইচা বিধায়কে কিমান জ্বলা খুৱাই কলা খুৱাইছে চক আজি চাবহি লাগে নালাগে জনতাখিনি আজি ৰাইজে নিদিলে ভোট দি জিকিব পাৰে নেকি অ' বাবা আহিলে আহি লওঁ মাৰি আহি পেলাই ইয়াত জিকিলে জিকি পেলাই গৈ দিয়ালিত বহি দিব গুৱাহাটীত বহি দিব ইয়াত জনসাধাৰণখিনি মোক লক্ষণীয়ভাৱে দুদিন পূৰ্বে নাওবৈচাৰ দৌলতপুৰত বানপীড়িতই পানীৰ মাজতে ভৰত নৰহৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল আনহাতে নিউজ এইটিনৰ সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ভৰত নৰহে ক'লে গুৱাহাটীত দলীয় কাম কাজ থকাৰ বাবে আহিব পৰা নাছিল সমষ্টিলৈ পাৰ্টি লেভেলতো মিটিং আছিলে সেইটো কাৰণে মই আহোঁতে দুদিন পলম হৈছে কাৰণ তাত যিদিনা মিটিঙো তাত আছে বানপানীও ইয়াত আৰম্ভ হৈ গ'ল এই সমস্যাটো বৰ গভীৰ সমস্যা আৰু এইটো কেনেকৈ ইয়াৰ পানীটো নিষ্কাশন কৰিব পৰা যায় গেলাহাটীত জমা হোৱা পানীখিনি এইটো লৈ বিভিন্ন ধৰণে আমাৰ আলোচনা হৈছে লখিমপুৰৰ পৰা সঞ্জীৱ লাহন নিউজ 18 অসম নৰ্থ ইষ্ট আহিছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজলৈ মহানগৰীত পুনৰ মৃতদেহ উদ্ধাৰৰ খবৰ সাতগাঁও বিহাৰী বস্তিৰ এটা নলাত উদ্ধাৰ হৈছে মৃতদেহ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় মৃত যুৱকজনৰ আনুমানিক বয়স হৈছে ত্ৰিছ বছৰ যুৱকজনক হত্যা কৰি নলাত পেলাই দিয়াৰ সন্দেহ আকৌ জনাম শেহতীয়া খবৰ মহানগৰীত পুনৰ মৃতদেহ উদ্ধাৰ হোৱাৰ খবৰ আহিছে সাতগাঁও বিহাৰী বস্তিৰ এটা নলাত উদ্ধাৰ হৈছে মৃতদেহটো বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় মৃত যুৱকজনৰ আনুমানিক বয়স ত্ৰিছ বছৰ যুৱকজনক হত্যা কৰি নলাত পেলাই দিয়াৰ সন্দেহ ৰাজপথত কংগ্ৰেছৰ পালি নেতাৰ গুণ্ডামী পথৰ মাজতে এগৰাকী মহিলাক প্ৰচণ্ড স্বৰ সোধালে কংগ্ৰেছ নেতাই তাৰ পিছতে খেদি খেদি কংগ্ৰেছ পালি নেতাজনক ধৰিলে স্থানীয় মহিলাই কিন্তু ক'ত ঘটিলে এই ঘটনা ৰাজপথতে এগৰাকী মহিলাক প্ৰচণ্ড স্বৰ এজন কংগ্ৰেছ নেতাই প্ৰদৰ্শন কৰিলে এই চূড়ান্ত অভদ্ৰামী এগৰাকী মহিলাক ৰাজপথতে সোধালে স্বৰ আৰু তাৰ পিছত স্থানীয় মহিলাসকলে খেদি খেদি ধৰিলে কংগ্ৰেছ পালি নেতাক লংকাৰ কাকীৰ ঘটনা এয়া কাকীৰ দুহেজাৰ বিঘাৰ কংগ্ৰেছ পালি নেতা প্ৰহ্লাদ নাথ প্ৰহ্লাদ নাথে কিবা কথাত এদল মহিলাৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয় প্ৰহ্লাদ নাথক প্ৰশ্ন কৰা এগৰাকী মহিলাক মটৰ চাইকেলত বহি থকাৰ পৰাই সোধালে প্ৰচণ্ড স্বৰ আৰু তাৰ পিছৰ দৃশ্য এয়া বাগৰি পৰা মটৰ চাইকেলখনৰ ওপৰেদিয়েই মহিলাগৰাকী আক্ৰমণ কৰিছে প্ৰহ্লাদ নাথক মহিলাৰ ওপৰত হাত উঠোৱা কংগ্ৰেছ পালি নেতা প্ৰহ্লাদ নাথক
আগুৰি ধৰিছে কেইবাগৰাকীও মহিলাই। মটৰচাইকেলখন তাতে এৰি দৌৰি দৌৰিও ৰক্ষা নপৰিল কংগ্ৰেছ পালি নেতা। আৰু ঘটনাৰ সমগ্ৰ দৃশ্য এগৰাকী মহিলাৰ মোবাইলত বন্দী হৈ ৰ'ল। সম্প্ৰতি এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে। এগৰাকী মহিলাক ৰাজপথৰ মাজতে চৰফত হোৱা কংগ্ৰেছ পালি নেতাগৰাকী সন্মুখীন হৈছে ব্যাপক তিৰস্কাৰৰ। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। বাতৰিৰ শেষ অংশলৈ যাম। বিৰতিৰ পাছত জনাম কলং নৈৰ বাঢ়নী পানীয়ে বুৰালে নগাঁও চহৰৰ বিস্তীৰ্ণ অঞ্চল। সবিশেষ সাধাৰণ ষ্টীল কলং নৈৰ বাঢ়নী পানীয়ে বুৰালে নগাঁও চহৰৰ বিস্তীৰ্ণ অঞ্চল। নগাঁও চহৰৰ নেহেৰুবালী আৰু ভূঞাপট্টিৰ লগতে বহু অঞ্চল প্লাৱিত কৰিলে কলং নৈৰ বানে। পথৰ ওপৰত আশ্ৰয় লৈছে চহৰখনৰ 19 নং ৱাৰ্ডৰ বাসিন্দাসকলে। বন্ধ কৰি দিয়া হৈছে চহৰখনৰ লক্ষীনগৰ বেবেজীয়া সংযোগী পথ। আৰু এই সন্দৰ্ভত আমাক আৰু অধিক খবৰ জনাব নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই। বুৰাই পেলাইছে নগাঁও চহৰৰ বহু অঞ্চল। নগাঁও চহৰৰ 19 নম্বৰ ৱাৰ্ডত বৰ্তমান বানপানীয়ে তীব্ৰ আতংকৰ সৃষ্টি কৰিছে। মই দেখুৱাইছোঁ, এইসকল লোকে বৰ্তমান ঘৰ বাৰী এৰি পথৰ কাষত আশ্ৰয় ল'বলগীয়া হৈছে। আৰু এই পথছোৱা ভূঞাপট্টিৰ পৰা যি বেবেজীয়া সংযোগী নগাঁও চহৰৰ লক্ষীনগৰৰ পৰা বেবেজীয়া সংযোগী, এই পথছোৱা সম্পূৰ্ণভাৱে বন্ধ কৰি দিয়া হৈছে, কাৰণ যিহেতু পথৰ কাষত বন্যাটো আশ্ৰয় ল'বলগীয়া হৈছে। মই ইয়াৰ স্থানীয় লোক আছে, মই আপোনাৰ মাজত ব্যৱস্থা কৰিম। সেইটো আপোনাৰ ঘৰ? এইটো আমাৰ চাচাহঁতৰ ঘৰ। হয়, ইয়াত কিবা প্ৰথম বানপানী হৈছে? প্ৰথম পানী হৈছে, এতিয়া বহুত পানী হৈ গৈছে। আজি ৰাতিপুৱাৰ ৰাস্তা কাষত আছোঁ, এইকেইদিন ঘৰ বনাই আছোঁ আমি। মই দেখুৱাইছোঁ বৰ্তমান মই এইকেইটা ঘৰ লোক বৰ্তমান পথৰ কাষত আশ্ৰয় ল'বলগীয়া হৈছে। আৰু যদি আমি দেখুৱাব পাৰোঁ ভিতৰৰ পৰা ফালে গৈ আমি দেখুৱাম, কামপুৰ কঠীয়াতলী বা যি দক্ষিণপাত বৰখোলা এইসমূহ অঞ্চলত বানপানী হোৱাৰ বাতৰি আমি সম্প্ৰচাৰ কৰি আছোঁ। কিন্তু এবাৰ নগাঁও চহৰত বান, নগাঁও চহৰতো দেখিবলৈ পোৱা গৈছে যে প্ৰথমবাৰৰ বাবে যি বানপানীয়ে এই অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰিছে। আমি দেখুৱাইছোঁ, এয়া চাওক কিদৰে কলঙৰ বাঢ়নী পানী সোমাই আহিছে চহৰৰ ভিতৰত থকা এইটো অঞ্চললৈ। আৰু 19 নম্বৰ ৱাৰ্ড চহৰৰ পৌৰসভাৰ 19 নম্বৰ ৱাৰ্ড, 19 নম্বৰ ৱাৰ্ডত বৰ্তমান নগাঁও চহৰত দেখিবলৈ পোৱা গৈছে বানপানীৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে। আপোনাৰ ঘৰ ইয়াতে? এইটো মোৰ ঘৰ। আপোনাৰ ঘৰ? মোৰ ঘৰ এইটো প্ৰথম সোমাইছে বানপানী? প্ৰথম বানপানী সোমাইছে। আজি ধৰক কি হ'ল, আগৰ কাৰণে এবাৰ সোমাইছিলে, এতিয়া পানী নন ষ্টপ বাঢ়ি আছে, এতিয়া কলং নৈ জলবিদ্যুৎ। নীলোৎপল বৰা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰে সৈতে সময় হৈছে সামৰিবলৈ ছুপাৰ প্ৰাইম 18। বিদায় লৈছোঁ মই কৃপাঞ্জলে, নিউজ 8 নমস্কাৰ। এনেকৈ পৰে মাইথন ষ্টীল, এনেকৈ পৰে ধমকৈ।